চক আপোনালোকে দেখিছে উপ নির্বাচনত সদায় রুলিংৰ ফেভাৰত আহে আৰু আপোনালোকে দেখিলে যিমানবিলাক নির্বাচন হৈ আছে ইয়াত মানে এন ডি এ জয়লাভ কৰি আছে গতিকে আমাৰ ইয়াতো এন ডি এ জয়লাভ হ'ব গতিকে বহুত ভোটৰ ব্যৱধানত আমি ছিডনীৰ যি উপ নির্বাচন ইয়াতো আমি জিতিম আৰু বাকী আন যি চাৰিটা আছে এই চাৰিটা উপ নির্বাচনতো আমি বহুত ভোটৰ ব্যৱধানত আমাৰ এন ডি এ দলে জয়লাভ কৰিম চব তেনেকুৱা কোনো প্ৰত্যাহ্বানৰ কৰিব পৰা পৰিৱেশ এতিয়া নাই আমিতো শুনি আছোঁ তেওঁলোকৰ মানে কেণ্ডিডেটেই এতিয়ালৈকে ঠিক হোৱা নাই ভিতৰা যিটো খবৰ আমি পাওঁ তেওঁলোকৰ দলৰ মাজত অলপ কেণ্ডিডেট বিচাৰি তেওঁলোকৰ মাজত অলপ হাহাকাৰ হোৱা বুলি আমি গম পাওঁ যে বাই যে ইলেকশ্যন বা উপ নিৰ্বাচন এই নিৰ্বাচনত তেওঁলোকে তিষ্ঠিব নোৱাৰে আমি বিপুল ভোটৰ ব্যৱধান আমি জয়লাভ চাওক এইটো মিডিয়া সৃষ্টি কোনোবাই এইটো ছ'চিয়েল মিডিয়াত এৰি দিছে সম্ভাৱনা নিজৰ মনত যি ভাবিছে সেইটো তেওঁলোকে কৈছে যে অমুকে হ'ব পাৰে মোক দলত আহিলে মোক হ'ব পাৰে বৰ্তমান মোক পষ্টত আছে এইবিলাক এটা ধাৰণাৰ ওপৰত কোনোবাই লিখি দিয়া বা কোনোবাই পষ্ট কৰে গতিকে তেনেকুৱা কোনো আমাৰ আলোচনা হোৱা নাই যি হ'ব আমাৰ এন ডি এৰ মজিয়াত আলোচনা কৰি ভাৱনা কৰা ছাৰ আজি এইখন সভাৰ কি উদ্দেশ্য লৈ আজি আমি ছিডলী সমষ্টিৰ চালাকাটি পৰিষদীয় সমষ্টিত প্ৰায় আমাৰ 35,000 ভোটাৰ্ছ আছে আৰু সেইকাৰণে আজি চালাকাটি ব্লক ইউ পি পি এল চালাকাটি মণ্ডল আমাৰ বি জে পি চালাকাটি আঞ্চলিক এ জি পি তিনিটা দলৰ বিষয়ববীয়া আৰু কৰ্মীসকলৰ লগত এখন সভা আহ্বান কৰা হৈছে য'ত আমাৰ অসম চৰকাৰৰ মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়া আহিব আৰু আমাৰ সন্মানীয় বিত্তৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়াও থাকিব গতিকে এনেকুৱা এটা সভা কেনেকৈ অনাগত দিনত আমি উপ নিৰ্বাচনত কাম কৰি যাম তাৰে তেখেতসকলে দিয়া পৰামৰ্শ আগবঢ়াব যাতে আমি এই চালাকাটি অঞ্চলত যি আমাৰ প্ৰায় 35,000 ভোটাৰ্ছ আছে তেওঁলোকৰ মাজত কেনেকৈ আমাৰ এলায়েন্স পাৰ্টীয়ে কাম কৰি যাব এই কথাবিলাকে আজি ইয়াত আলোচনা হ'ব সেইকাৰণে আমি বুথ লেভেললৈকে আমাৰ কৰ্মীসকলক আমি আমন্ত্ৰণ জনাইছোঁ যাতে আমি সুন্দৰভাৱে তিনিটা দল একলগ হৈ পেলাই কাম কৰি যাব পাৰোঁ তাৰ কাৰণে এটা আলোচনা ইয়াত অনুষ্ঠিত কৰা হৈছে তেনেকুৱা কোনো সম্ভাৱনা নাই আজি কিন্তু মই ভাবোঁ দুই এদিনৰ ভিতৰতে আমি চূড়ান্ত কৰিব পাৰিম আমাৰ ডিক্লেৰেশ্যন কিয়নো আমি এটা দল নহয় তিনিটা দল আমি একলগ হৈ পেলাই কেণ্ডিডেট ঘোষণা কৰা হ'ব কৰিব লাগিব গতিকে আমাৰ অসমৰ যিটো 5টা উপ নিৰ্বাচন আছে